দেওবাৰে কামৰূপ মহানগৰৰ ৰূপাতৰিক এন টি নিউজ আছাম ইউটিউব চেনেলৰ উদ্যোগত আই লাভ ইউ শীৰ্ষ গীতটোৰ শুভ মুক্তি দিয়া হয়। অঞ্চলটোৰ সমাজকৰ্মী স্তুতি প্ৰসাদ বৰাই উন্মোচন কৰা অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে শ্ৰুতি ছবি নিৰ্মাতা তথা অভিনেতা ৰাজীৱ দলৈ, সাংবাদিক তুলসী মান্দা, অৰ্জুন উপাধ্যায়, ৰবীন বড়ো, ৰমেশ দলৈ প্ৰমুখ্যে কেইবাজনো বিশিষ্ট ব্যক্তি। গীতটোৰ কথাসুৰ আৰু পৰিচালনা কৰে বিনোদ দলৈয়ে। আনহাতে গীতটোত কণ্ঠ নিগৰাইছে ৰশ্মিন বৰুৱে। গীতটিৰ অভিনয় নাম ভূমিকাত অভিনয় কৰিছে জনপ্ৰিয় অভিনেতা ৰাগৈ নিদম আৰু নৱাগত অভিনেত্ৰী নমিতা দৈমাৰীৰ লগতে জ্যোতি বড়ো, কপিল স্বৰ্গীয়াৰী, প্ৰণৱ বড়ো, সাগৰ দেউৰী, অমৃত কোঁৱৰ আৰু নবীন প্ৰবীণ শিল্পীসকলে। কো-আৰ্টিষ্ট হিচাপে কাম কৰিছে অমৰেন্দ্ৰ ডেকা আৰু নিজিত বসুমতাৰীয়ে। কৰিঅগ্ৰাফ কৰিছে আকাশজ্যোতি শৰ্মাই। কেমেৰামেন হৈছে মুনজ্যোতি নাথ। ভিডিঅ'টোৰ এডিটিং কৰিছে মুনজ্যোতি নাথ আৰু আকাশজ্যোতি নাথে। বহুত দিনৰ পৰা পৰিকল্পনা এটা আছিলে দলৈ গাই বুলি। বহুত প্ৰচেষ্টা, বহুত কষ্টৰ মাজেৰে গীতটো আপোনালোকৰ মাজলৈ আনিছোঁ আৰু দলৈ গাই ইতিমধ্যে কৰি গৈছে। দুটামান আৰু বড়ো গান আহি আছে আৰু মৰমৰে মানুহজনী বুলি কোৱা এটি গীত আহি আছে। এইটো আহি আছে আপোনালোকৰ মাজলৈ আৰু সৰু বনাইছে আমাৰ বিনোদ দলৈ দা। তেওঁ গোটেই ইনভেষ্ট কৰিব, তাৰপিছত মই কণ্ঠটো মই নিজে দিওঁ। এইখিনি সামৰি মাৰিছোঁ আৰু লাষ্টত কৈছোঁ গানটোৰ শীৰ্ষক আজি যোনটো উন্মোচন হৈছে সেয়েহে ৰাইজক মই কৈছোঁ আই লাভ ইউ। আৰু আমাৰ আপোনালোকে যেন আমাক সহায় কৰি যায়, চাই মৰম দিয়ে, সেইখিনিকে মোৰ সেইখিনি সামৰি মাৰিছে। থেংক ইউ। আই লাভ ইউ গীতটি আপোনালোকে আজি ৰিলিজ কৰিছে, এইটোৰ বিষয়ে আপোনালোকে কি ক'ব? আজি পোনপ্ৰথমতেতো সকলো অসমবাসী ৰাইজক আগন্তুক মানে ইংৰাজী নৱবৰ্ষৰ আমাৰ এন ডি নিউ তৰফৰ পৰা সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি সঁচাকৈ সকলোৱে আজি নথৈ আনন্দিত, কাৰণ আমি ৰাইজৰ মাজলৈ আমি কম দিনৰ সময়তে ক'ব লাগিলে এটা আমি আপোনালোকক মানে এটা গান এৰিব মানে উলিয়াই দিব পাৰিছোঁ। গানটো শীৰ্ষ আপোনালোকে গমেই পালে আই লাভ ইউ। আৰু আমাৰ বহুত প্ৰচেষ্টা আমি নিজে কৰিছোঁ, মই নিজে প্ৰডিউচ কৰিছোঁ, মাজতে পৰিচালনা গোটেইখিনি কৰিছোঁ আৰু নৃত্য পৰিচালনা আকাশজ্যোতি শৰ্মা কৰিছে। গানটো ৰাজবীন বড়োৱে গাইছে, অলৰেডি আপোনালোকে গম পাইছে। কভাৰ ভিডিঅ' বনাই আমি তেওঁলোকে শিকাইছিলোঁ, ট্ৰেইনিং কৰাইছিলোঁ কেনেকৈ কেমেৰা আগত ওলাব লাগে, কেনেকৈ কি কৰিব লাগে, কেনেকৈ গাঁৱৰ পৰা কোৱা নাজানা ল'ৰা ছোৱালীক আমি লৈ কামটো কৰিছিলোঁ। তাত বহুদিনে এক বছৰ আমাৰ প্ৰচেষ্টা আছিলে, এইটো আমি 2020তে কৰিছিলোঁ, আগষ্ট মাহত নে কিমানত কৰিছিলোঁ পিছৰ যোৱা বছৰ চাগে আগষ্টৰ 2 তাৰিখে ইমান কৰিছোঁ আৰম্ভ কৰিছোঁ। এক বছৰৰ পৰা প্ৰচেষ্টা আমাৰ কভাৰ ছং কভাৰ ভিডিঅ' বনোৱাতে আমাৰ গ'ল, তেনেকৈ কৰি মানে শিকোৱা গ'ল। তাৰপাছত আমি কভাৰ ভিডিঅ' আৰু কৰোঁ অফিচিয়েল ছংবিলাক আমি কৰিম নিজৰ যিহেতুকে তাৰ মাজতে সময় উলিয়াই আহিছোঁ। তাৰপিছত প্ৰথমতে আমি আছে ৰূপহী কলেজ আৰু এইখিনি ঠাইতো লাও খোৱা নিজকে চিনাকি দিব লাগিলে বা জীয়াই ৰাখিব কৰিলে এই মহান কাম কৰিব লাগিব আমি। হয় সাংস্কৃতিক বুলি খেলতো পাৰে আজিকালি, অঁ বহুত খেল খেলি পেলাই আজিকালি বহুত ডাঙৰ ডাঙৰ অফিচাৰ হৈ গৈছে, কিন্তু আমাৰতো পাতলিততো আজিকালি হোৱা নাই। কিছুমানে ইণ্টাৰভিউ দিও হৈছে সেইটো নকওঁ মই, কিন্তু বা দৌৰি পেলাই বা বক্সিং কৰি পেলাই বা কেৰেটি কৰি পেলাই যেনে আজি বিনোদ কুম্বাং তো বলিউডত অক্ষয় কুমাৰক সুনিশ্চিতিক তেওঁ প্ৰশিক্ষণ কৰে, সোণাসন্দ কৰে, তেওঁ আমাৰ মাজৰ পৰা ওলাব লাগিব, আমাৰ ইয়াৰ পৰা ওলাব লাগিব। ইয়াতে কেৰেটি শিকাই থাকে কিমান মই দেখা পাই থাকোঁ, কুম্ভ শিকাই থাকে, কিন্তু শিকিলে নহ'ব, চেষ্টা কৰিব লাগিব। যেনেকৈ দৌৰিব লাগিব, দৌৰিলেতো নহ'ব নহয় এনেকুৱা, কিন্তু আমি যাতে অনাগত দিনত আহি থকা সময়ত যদি ভগৱানে সকলো ভালে ৰাখে ইয়াতকৈ আৰু আমি বেছি উন্নতি কৰিব লাগে, সাংস্কৃতিক বুলি নহয় শিক্ষা জগতত আৰু সমাজখন ডেভেলপ কৰিব লাগিব, হয়নে নহয়? সেইটোৱে বিচাৰোঁ মই। আমি বেয়া চিন্তা কৰি পেলাই অনাই অপনাই ঘূৰি ফুৰিবলৈ সময়বিলাক নষ্ট কৰিব নালাগে,
আর অলপ ভাই কলে জীবনত নিজকে চিনাকি দিব লাগিলে বা জিয়াই রাখিব কইলে এই মহান কাম কইব লাগিব। ইয়ার পাশে তুলসী মান্তা একাধিক্রমে গৈ থাকিলে হল রাজীব দলৈ সন্মানীয় স্তুতি প্রসাদ বৰদা মাননীয় অর্জুন উপাধ্যায় মাননীয় রোহিণ বড়ো।